নমস্কাৰ আপোনালোকে চাই আছে ব্ৰেকফাষ্ট উইথ মাইনু জেনি আৰু লগত আছোঁ মই হাৰিত্ৰ হাজৰিকা আৰু পোনপ্ৰথমে মই হাতত তুলি লৈছোঁ আজিৰ অসমীয়া প্ৰতিদিন বাতৰি কাকতখন আৰু চাওঁ হওক এইখন বাতৰি কাকতত কি কি বাতৰি শিৰ নাম দখল কৰিছে আৰু এই বাতৰি কাকতখনত পোনপ্ৰথমে যিটো হেডলাইন আছে সেইটো হৈছে কৰণাৰ হটস্পট হোৱাৰ দিশে ভাৰত দেশত এদিনতে পঁয়ত্ৰিছ হেজাৰতকৈও বেছি লোক আক্ৰান্ত হৈছে আৰু এই পৰ্যন্ত দেশত মুঠ আক্ৰান্তৰ সংখ্যা হৈছে দহ লাখ সাত্ৰিছ হাজাৰ দুশ ঊনপঞ্চাছগৰাকী আৰু মৃত্যু হৈছে এই পৰ্যন্ত ছাব্বিছ হাজাৰ দুশ তেসত্তৰগৰাকীলৈ আৰু যোৱাকালিৰ দিনটোতে কৰোণাই ইতিমধ্যে ভয়াৱহ উদ্ধাৰণ কৰিছে সমগ্ৰ দেশতে যোৱাকালিৰ দিনটোত কিন্তু পঁয়ত্ৰিছ হেজাৰৰো অধিক লোক আক্ৰান্ত হোৱাৰ খবৰ প্ৰতিদিন কাকতখনত প্ৰকাশ কৰা হৈছে আহিছোঁ আন এক খবৰলৈ ৰাষ্ট্ৰসংঘৰ সন্মিলনত মোদীৰ ভাৰ্চুৱেল ভাষণ কৰোণা বিৰোধী যুঁজক গণ সংগ্ৰামৰ ৰূপ দিছে ভাৰতে বহুপাক্ষিক সহযোগিতাই শাস্তি সুস্থিৰতাৰ লক্ষ্যত উপনীত হোৱাৰ একমাত্ৰ পথ এক খবৰ লাডাখৰ পেংগংছু ৰডৰ কাষত উপস্থিত হৈ ৰাজনাথ সিঙৰ হুংকাৰ ভাৰতৰ এক ইঞ্চি ভূমিও বিশ্বৰ কোনো শক্তিয়ে কাঢ়ি নিব নোৱাৰে চীনেৰে আলোচনাক লৈ সংশয় প্ৰকাশ প্ৰতিৰক্ষা মন্ত্ৰীৰ ফৰৱাৰ্ড পোষ্ট ষ্টাকনাত ৰাজনাথ সিঙক ভাৰতীয় সেনা অৰ্ধসামৰিক বাহিনীৰ ৰণকৌশল প্ৰদৰ্শন যিহেতু যোৱাকালিৰ দিনটোত ৰাজনাথ সিং সেই জেগাডোখৰলৈ গৈছিলে আৰু তাৰপাছত তেওঁ এই কথা উল্লেখ কৰিছে যে ভাৰতৰ এক ইঞ্চি ভূমিও কিন্তু বিশ্বৰ কোনো শক্তিয়ে কাঢ়ি নিব নোৱাৰে আহিছোঁ আন এক খবৰ লৈ মাৰ্কিন ইনষ্টিটিউট অৱ হেল্থ মেট্ৰিক্ছ এণ্ড ইভলিউচনৰ প্ৰতিবেদন বিশ্বত অস্বাভাৱিক হাৰত কমিব জনসংখ্যা দুহেজাৰ এশ চনত ভাৰতত বিৰান্নব্বৈ দশমিক আঠ ন কোটি চীনত হ'বগৈ তেসত্তৰ দশমিক দুই তিনি কোটি জনসংখ্যা স্পেইন পৰ্টুগাল থাইলেণ্ডকে ধৰি তেইছখন ৰাষ্ট্ৰৰ জনসংখ্যা হ্ৰাস পাব পঞ্চাছ শতাংশলৈ বিশ্বত কমি কমি হ'বগৈ আঠশ আশী কোটি লোক আৰু ব্যতিক্ৰমী ৰূপত আফ্ৰিকাৰ একাংশ দেশতহে বৃদ্ধি পাব জনসংখ্যা মূলতঃ ফাৰ্টিলিটি ৰেট হ্ৰাস তথা অধিকসংখ্যক মহিলা কৰ্মজীৱী হোৱাৰ ফলতে কমিব জনসংখ্যা বিশ্বত অস্বাভাৱিক হাৰত কমিব জনসংখ্যা এই কথা এই কাকতখনত উল্লেখ কৰা হৈছে আহিছোঁ আন এক খবৰলৈ ঠিকাদাৰী প্ৰতিষ্ঠানৰ কাণ্ডত ভয়াৱহ পৰিস্থিতি ঘৰে ঘৰে সোমাইছে বানত উটি অহা পি পি কিট তেজৰ টোপোলা চিৰিঞ্জ আৰু চেলাইন চন্দ্ৰপুৰত ফ্ৰেছ এয়াৰে হাস্পতালৰ আৱৰ্জনা নিষ্কাশন নকৰি দমাই থোৱাৰ ফলতে অঘটন ঘটিছে আৰু গুৱাহাটী মহানগৰত অভাৱনীয় পৰিস্থিতি যিহেতু সৃষ্টি হৈছে মাৰাত্মক কৰোণা ভাইৰাছ আৰু তাৰ লগে লগে যি বানৰ তাণ্ডৱ তাৰ পাছত এই কথা এই বাতৰি কাকতখনত উল্লেখ কৰা হৈছে যে ঘৰে ঘৰে সোমাইছে বানত উটি অহা পিপি কিট আৰু তেজৰ টোপোলা চিৰিঞ্জ আৰু চেলাইনো এই বানত উটি অহা কথা ইতিমধ্যে উল্লেখ কৰা হৈছে আৰু চন্দ্ৰপুৰত এখন হাস্পতাল ফ্ৰেছ এয়াৰৰ আৱৰ্জনা নিষ্কাশন নকৰি দমাই থোৱাৰ ফলতে এই ঘটনা সংঘটিত হোৱা বুলি এই বাতৰি কাকতখনত প্ৰকাশ কৰা হৈছে দিছো আন এক গুৰুত্বপূৰ্ণ খবৰ কৰোণা ভাইৰাছত আক্ৰান্ত হৈ ৰাজ্যত পুনৰ তিনিজনকৈ লোকৰ মৃত্যু দিব্যজ্যোতি বৰা যোৰহাটৰ যুৱকজন সুনীল ৰয় হৈছে গুৱাহাটী মহানগৰীৰ চিটিকলি অঞ্জলি হৈছে নলবাৰীৰ আৰু গুৱাহাটীৰ পিছত নগাঁও গহপুৰত হ'ব এণ্টিজেন টে স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এই কথা উল্লেখ কৰিছে আৰু তিনিচুকীয়াটো জটিল পৰিস্থিতি বৰ্তমান কৰোণা ভাইৰাছৰ যিহেতু মাৰাত্মক কৰোণা ভাইৰাছে ইতিমধ্যে এক ত্ৰাসৰ সৃষ্টি কৰিছে সমগ্ৰ দেশতে আৰু যিহেতু যোৱাকালিৰ দিনটোত পঁয়ত্ৰিছ হাজাৰতকৈ অধিক লোক আক্ৰান্ত হৈছে সমগ্ৰ দেশতে আৰু তাৰ মাজতে কিন্তু দেখিবলৈ পোৱা গৈছে ৰাজ্যত নতুনকৈ বাৰশ ওঠৰজনকৈ লোক আক্ৰান্ত হৈছে আৰু তাৰ মাজত কিন্তু গুৱাহাটী মহানগৰী হৈছে পাঁচশ সত্তৰজনকৈ লোক আৰু যোৱাকালিৰ দিনটোত ইতিমধ্যে তিনিজনকৈ লোকে মৃত্যুক আঁকোৱালি লৈছে এই কৰনা ভাইৰাছত আক্ৰান্ত হৈ আৰু দিছোঁ এইখিনিতে আন এক গুৰুত্বপূৰ্ণ খবৰ মহাপঞ্জীকৰ প্ৰতিবেদনত ৰাজ্যৰ স্বাস্থ্য খণ্ডৰ উদ্বেগজনক তথ্য প্ৰসূতিৰ মৃত্যুৰ ক্ষেত্ৰত দেশৰ ভিতৰতে শীৰ্ষ স্থানত আছে অসম প্ৰতি এক লাখত দুশ পোন্ধৰগৰাকী প্ৰসূতিৰ হয় মৃত্যু নৱজাতকৰ মৃত্যুৰ ক্ষেত্ৰতো দেশৰ তৃতীয় স্থানত আছে অসম আৰু এই কথা এই বাতৰিখনত উল্লেখ কৰা হৈছে এক উদ্বেগজনক তথ্য বুলি মুহূৰ্তত ক'ব লাগিব যিহেতু মহাপঞ্জীয়কৰ প্ৰতিবেদনত ৰাজ্যৰ স্বাস্থ্য খণ্ডৰ এই কথা প্ৰকাশ কৰা হৈছে যে প্ৰসূতিৰ মৃত্যুৰ ক্ষেত্ৰত কিন্তু দেশৰ ভিতৰতে সৰ্বোচ্চ স্থানত আছে অসম আৰু প্ৰতি এক লাখত দুশ পোন্ধৰগৰাকীকৈ প্ৰসূতিৰ হয় মৃত্যু আৰু নৱজাতকৰ মৃত্যুৰ ক্ষেত্ৰতো দেশৰ ভিতৰতে তৃতীয় স্থানত আছে অসম আৰু এই মুহূৰ্তত মই হাতত তুলি লৈছোঁ আমাৰ অসম বাতৰি কাকতখন চাওঁ হওক এইখন বাতৰি কাকতত কি কি বাতৰিয়ে শিৰোনাম দখল কৰিছে আৰু ইয়াতে পোনপ্ৰথমতে যিটো হেডলাইন আছে সেইটো হৈছে অধিনিয়ম চূড়ান্তকৰণৰ ডেডলাইন পাৰ হৈ গ'ল ম্যাদ উকলিল কাৰ সমগ্ৰ দেশতে ঘাইকৈ অসমত জ্বলি উঠা প্ৰতিবাদৰ জুই ভৰিৰে মোহাৰি নৰেন্দ্ৰ মোদী নেতৃতাধীন বিজেপি চৰকাৰে প্ৰণয়ন কৰা চৰম বিতৰ্কিত নাগৰিকত্ব সংশোধনী আইনখন চমুকৈকা নিৰ্দিষ্ট সময়ৰ ভিতৰত বলবৎ কৰাত ব্যৰ্থ হৈছে কেন্দ্ৰীয় চৰকাৰ অমিত শ্বাহ নেতৃতাধীন কেন্দ্ৰীয় গৃহ মন্ত্ৰণালয়ে এই বিতৰ্কিত আইনখন প্ৰয়োগ কৰাৰ বাবে স্থিৰ কৰিবলগীয়া বিধি বা অনিধিনিয়ম যথাসময়ত চূড়ান্ত কৰিব নোৱাৰাৰ ফলত ম্যাদ উকলিল কাৰ যিহেতু নাগৰিকত্ব সংশোধনী বিধেয়ক লৈ এক সৰব চৰ্চা চলি আছিলে যিহেতু সমগ্ৰ দেশতে এক উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিছে সাব্যস্ত কৰিছিল লোকসকলে আৰু তাৰ পাছতে এতিয়া দেখিবলৈ পোৱা গৈছে ম্যাদ উকলিছে কাৰ আৰু এই যিখন বিধায়ক আইনখন এই আইনখন নিৰ্দিষ্ট সময়ৰ ভিতৰতে বলবৎ কৰাত ব্যৰ্থ হৈছে কেন্দ্ৰীয় চৰকাৰ আৰু এই কথা বাতৰি কাকতখনত কিন্তু উল্লেখ কৰা হৈছে আৰু দিছোঁ আন এক খবৰ ক্ষুব্ধ মুখ্যমন্ত্ৰী এছ পি যুৱৰাজক শাস্তিমূলক বদলি সাংবাদিকক মাজনিশা নিৰ্যাতন পিতৃৰ মৃত্যু দীৰ্ঘদিন ধৰি যিহেতু গৰু চিণ্ডিকেটৰ বিৰুদ্ধে বাতৰি কৰি থকা সাংবাদিক ৰাজীৱ শৰ্মাক নিশা দুই বজাত আৰক্ষীয়ে ঘৰৰ পৰা উঠাই লৈ যোৱা ঘটনাত এতিয়া ক্ষুব্ধ হৈ পৰিছে অসমৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু লগতে এই ঘটনাৰ সৈতে জড়িত আৰক্ষী তথা প্ৰশাসনৰ যি বিষয়া তেওঁলোকক কঠোৰ ব্যৱস্থা লোৱাৰ নিৰ্দেশ দিছে মুখ্যমন্ত্ৰীগৰাকীয়ে আৰু কেৱল সেয়াই নহয় গৰু চিণ্ডিকেট চক্ৰৰ সৈতে জড়িত আৰক্ষী প্ৰশাসনৰ বিষয়া সকলোকো চিনাক্ত কৰাৰ লগতে দলৰ যদি আন কোনো লোকো ইয়াৰ সৈতে জড়িত হৈ আছে সেইসকল লোককো ৰেহাই নিদিয়াৰ ক্ষেত্ৰত কঠোৰ স্থিতি গ্ৰহণ কৰিছে মুখ্যমন্ত্ৰীয়ে যিহেতু ৰাজীৱ শৰ্মাক লৈ বৰ্তমান শিৰোনাম দখল কৰি আছে প্ৰত্যেকখন বাতৰি কাকতে যিহেতু সাংবাদিকগৰাকীক নিশাৰ দুই বজাত যিহেতু উঠাই লৈ যোৱা হৈছিল আৰু তাৰপিছতে যিহেতু তেওঁৰ পিতৃৰ পিতৃৰ যিহেতু মৃত্যু হয় তাৰ পাছতে এই কথা উল্লেখ কৰিছে মন্ত্ৰী সৰ্বানন্দ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে যে এই ক্ষেত্ৰত কিন্তু কঠোৰ হ'বলৈ কৈছে আৰক্ষী আৰু প্ৰশাসনৰ বিষয়াসকলক আৰু লগতে কঠোৰ ব্যৱস্থা গ্ৰহণৰো নিৰ্দেশ দিছে মুখ্যমন্ত্ৰীগৰাকীয়ে আৰু দিছোঁ এইখিনিতে আন এক খবৰ শপত গ্ৰহণৰ আহ্বান দিল্লীলৈ যাবলৈ ভয় তিনি নিৰ্বাচিত সাংসদৰ অসমৰ তিনিজন নিৰ্বাচিত ৰাজ্যসভাৰ সাংসদৰ অৱশেষত আনুষ্ঠানিক শপতৰ দিন বাৰ ঠিক হ'ল আৰু শপত গ্ৰহণৰ আহ্বান দিছে দিল্লীলৈ যাবলৈ ভয় হৈছে এতিয়া তিনি নিৰ্বাচিত সাংসদৰ আৰু দিছোঁ আন এক খবৰ সংহাৰী বানত বিধস্ত অসম পাঁচজনৰ শলীল সমাধি আৰু যিহেতু উজনি নামনি সৰ্বত্ৰই এতিয়া বানে সংহাৰী ৰূপ ধাৰণ কৰিছে আৰু তাৰ পাছতে এই বাতৰিয়ে এই শিৰোনাম দখল কৰিছে যে যোৱাকালিৰ দিনটোত অসমত পাঁচজনকৈ লোকে ইতিমধ্যে মৃত্যুক আঁকোৱালি ল'বলগীয়া হৈছে এই সংহাৰি বানৰ কবলত আৰু যিহেতু ৰাজ্যত অব্যাহত আছে বানৰ তাণ্ডৱ জলমগ্ন হৈ পৰিছে ইখনৰ পিছত সিখনকৈ গাঁও বাৰিষাৰ তৃতীয়টো বানে জুৰুলা কৰিছে ৰাজ্যবাসীক আৰু তাৰ মাজতে এই বাতৰি শিৰোনাম দখল কৰিছে যে অসমত যোৱাকালিৰ দিনটোত পাঁচজনকৈ লোকে ইতিমধ্যে মৃত্যুক আকোৱালি ল'বলগীয়া হৈছে আৰু এইখিনিতে দিছোঁ আন এক খবৰ ব্যৱসায়ীয়ে পোৱা নাই ধন ছেপ্টেম্বৰৰ পৰা বিনামূলীয়া চাউল যোগান বন্ধ কৰোণা বিপৰ্যয়ৰ সময়ত আন এক বিপৰ্যয়ৰ সন্মুখীন হোৱাৰ দিশে আগবাঢ়িছে অসমবাসী আৰু একমাত্ৰ অসম চৰকাৰৰ হেমাহিৰ বাবে ৰাজ্যৰ ৰাজহুৱা বিতৰণ ব্যৱস্থা স্তব্ধ হ'বলৈ গৈ আছে কৰণা কালত লকডাউন সীমাবদ্ধ থকা তথা আৱৰোধ আৰ্থিক আৰ্থ সামাজিক পৰিৱেশত দেশৰ দৰিদ্ৰ তথা নিম্ন মধ্যবিত্ত লোকসকলক সকাহ দিয়াৰ বাবে খাদ্য সুৰক্ষা আইনৰ জৰিয়তে অসমৰ মুঠ দুই কোটি বাৱন্ন লাখ লোকে যোৱা এপ্ৰিল মাহৰ পৰাই লাভ কৰি অহা বিনামূলীয়া চাউলৰ যোগান বন্ধ কৰাৰ ভাবুকি প্ৰদান কৰিছে সদ অসম সুলভ মূল্যৰ ব্যৱসায়ী সংস্থাই যিহেতু কৰোণা ইতিমধ্যে ভয়াৱহ ৰূপ ধাৰণ কৰিছে আৰু তাৰ পাছতে কিন্তু কৰোণা বিপৰ্যয়ৰ সময়তে আন এক বিপৰ্যয়ৰ সন্মুখীন হ'বলৈ গৈ আছে অসমবাসী যিহেতু ছেপ্টেম্বৰৰ পৰা বিনামূলীয়া চাউল যোগান বন্ধ হৈ যাব আৰু দিছোঁ আন এক খবৰ জ্বলিছে গুমগুমাইছে কঁপিছে বাগজান দুই এদিনতে বাগজানৰ জুই নিৰ্বাপিত হোৱাৰ সম্ভাৱনা প্ৰকট হৈ পৰিছে ইতিমধ্যে অভিশপ্ত বি জি আৰ পাছ খাতটোৰ কাষৰ পৰা পৰিত্যক্ত ৰিকখনৰ ধ্বং ধ্বংসাশেষ আৰু অন্য সামগ্ৰী আঁতৰোৱাৰ কাম সমাপ্ত কৰি খাদ কেপিঙৰ বাবে প্ৰচেষ্টা হাতত লোৱাৰ বাবে প্ৰস্তুতি চলি থকা বুলি অইলৰ সূত্ৰত প্ৰকাশ পাইছে যিহেতু ভয়ংকৰ ঘটনা সংঘটিত হৈছিলে বাগজানত আৰু তাৰ পাছতে যি বানৰ সংহাৰী ৰূপ আছিলে বাগজানত তাৰপিছতে কিন্তু এই বাগজানৰ যি অঞ্চলবাসী ৰাইজ আছিলে তেওঁলোক এক প্ৰকাৰ আতংকিত হৈ পৰিছে কাৰণ এফালে জুই আনফালে পানী আৰু তাৰ মাজতে এই বাতৰিয়ে এই বাতৰি কাকতখনত শিৰোনাম দখল কৰিছে যে বাগজানৰ জুই হয়তো নিৰ্বাপিত হোৱাৰ সম্ভাৱনা প্ৰকট হৈ পৰিছে দুই এদিনতে আৰু তেতিয়াহে হয়তো এই অঞ্চলবাসী ৰাইজে কিছু সকাহ পাব দিছো আন এক খবৰ আকৌ মুনাত সোমাল শিলাদিত্য বিজেপিৰ হাল্লাবোল বিধায়ক শীলাদিত্য দেৱ নিচুপ হৈ গ'ল কিয় ক'ৰবাত তেওঁ মহা অভিযোগ অনা ৰহস্যময় মোনাধাৰী নেতাৰ লগত বুজাবুজি হ'ল নেকি এই প্ৰশ্নই এতিয়া ৰাইজৰ মাজত উত্থাপিত হৈছে উল্লেখযোগ্য যে হোজাইৰ বিধায়ক শীলাদিত্য দেৱে প্ৰদেশ বিজেপিৰ এজন মোনাধাৰী টিক টিকট দিব পৰা পৰ্যায়ৰ নেতা আছে বুলি উল্লেখ কৰি এই কথা তেওঁ যিহেতু প্ৰকাশ কৰিছিলে আৰু দুদিন তিনিদিন পূৰ্বে যিহেতু শীলাদিত্যই যিহেতু এই কথা উল্লেখ কৰিছিলে যে তেওঁ দল ত্যাগ কৰিব আৰু তাৰ পাছতে এই বাতৰি এতিয়া শিৰোনাম দখল কৰিছে যে ক'ৰবাত তেওঁ অভিযোগ অনা ৰহস্যময় মোনাধৰি নেতাৰ লগত বুজাবুজি হ'ল নেকি আৰু আকৌ মোনাত সোমাল নেকি শিলাদিত্য বুলি এই বাতৰিয়ে কিন্তু শিৰোনাম দখল কৰিছে বাতৰি কাকতখনত আৰু বৰ্তমান মই হাতত তুলি লৈছোঁ নিয়মীয়া বাৰ্তা বাতৰিকাকতখন আৰু এইখন বাতৰি কাকতত যিটো প্ৰথম হেডলাইন সেইটো হৈছে লেহত সেনা টেংকৰ যুদ্ধাভাসত প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙৰ হংকাৰ কোনো শক্তিয়ে ভাৰতৰ এক ইঞ্চি ভূমিও কাঢ়ি ল'ব নোৱাৰে সীমা বিবাদ আলোচনাৰ মাজেৰে সমাধান হ'ব লাগে আৰু আলোচনা চলি আছে ফলাফল কি হয় গেৰেণ্টি দিব নোৱাৰোঁ আৰু যিহেতু লাডাখত যোৱাকালিৰ দিনটোত ৰাজনাথ সিং যিহেতু তাত গৈ উপস্থিত হৈছিলে আৰু তাৰপাছত তেওঁ তেওঁ এই কথা উল্লেখ কৰিছে যে কোনো শক্তিয়ে ভাৰতৰ এক ইঞ্চি ভূমিও কাঢ়ি ল'ব নোৱাৰে সীমা বিবাদ আলোচনাৰ মাজেৰে সমাধান হ'ব লাগে আলোচনা চলি আছে আৰু ফলাফল কি হয় গেৰেণ্টি দিব নোৱাৰোঁ লেহত যিহেতু সেনাৰ টেংকৰ যোদ্ধাভাসত প্ৰতিৰক্ষা মন্ত্ৰীগৰাকী উপস্থিত হৈছিলে আৰু ৰাজনাথ সিঙত ৰাজনাথ সিঙে তাৰ পাছত এই মন্তব্য কৰিছে যে কোনো শক্তিয়ে ভাৰতৰ এক ইঞ্চি ভূমিও কিন্তু কাঢ়ি ল'ব নোৱাৰিব আন এক খবৰ লৈ ৰাষ্ট্ৰীয় সংবাদ মাধ্যম চেলিব্ৰিটি ক্ৰিকেটাৰে গুৰুত্ব নিদিয়ে ৰাজ্যৰ বান সমস্যা অসমৰ বৰ্ণাট্যৰ দুৰ্দশাত ব্যথিত ডালাইলামা ইংলিছ ফুটবল ক্লাছ আৰ্চেনালৰ সমমৰ্মিতা আৰু প্ৰধানমন্ত্ৰী মোদীক পদক্ষেপ ল'বলৈ আহ্বান প্ৰাক্তন প্ৰধানমন্ত্ৰী দেৱগৌড়াৰ আহিছোঁ আন এক খবৰলৈ কভিড সংক্ৰমণক লৈ ৰাজ্য চৰকাৰলৈ কেন্দ্ৰৰ জৰুৰী বাৰ্তা আগষ্টত অসমত তিনি গুণ হ'ব আক্ৰান্তৰ সংখ্যা পঁয়ষষ্ঠি হাজাৰলৈ বৃদ্ধি পাব পজিটিভ ৰোগী নগাঁৱত স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই দিলেই উদ্বেগজনক তথ্য গুৱাহাটীত বত্ৰিছ হাজাৰ হ'ব পাৰে কৰণাত আক্ৰান্ত লোকৰ সংখ্যা আৰু এই পৰ্যন্ত ৰাজ্যত যি পজিটিভ কেছ সেয়া হৈছে একৈছ হাজাৰ আঠশ চৌৰাশীগৰাকী আৰু ৰিলিজ পাইছে এই পৰ্যন্ত চৈধ্য হাজাৰ এশ পাঁচগৰাকীকৈ লোকে আৰু এই পৰ্যন্ত চিকিৎসাধীন হৈ আছে সাত হাজাৰ সাতশ পাঁচগৰাকীকৈ লোক অৱশ্যে এই কৰোণা ভাইৰাছত আক্ৰান্ত হৈ ইতিমধ্যে মৃত্যুক আঁকোৱালি ল'বলগীয়া হৈছে একাৱন্নজনকৈ লোকে আৰু এই কথা মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই উল্লেখ কৰিছে যে আগষ্টত অসমত তিনি গুণ হ'ব পাৰে কৰোণা আক্ৰান্তৰ ৰোগীৰ সংখ্যা আৰু পয়ষষ্ঠি হাজাৰলৈ বৃদ্ধি পাব পাৰে পজিটিভ ৰোগী আৰু এই কথা তেওঁ উল্লেখ কৰিছে নগাঁৱত উপস্থিত হৈ এই উদ্বেগজনক তথ্যটো তেওঁ প্ৰকাশ কৰিছে আৰু গুৱাহাটীত বত্ৰিছ হাজাৰ হ'ব কৰনা আক্ৰান্ত লোকৰ লোকৰ সংখ্যা এক আচলতে এই যি খবৰ এই খবৰে কিন্তু এক ভয়াৱহ ৰূপ ধাৰণ কৰিছে যিহেতু কৰনা ভাইৰাছে ইতিমধ্যে ত্ৰাসৰ সৃষ্টি কৰিছে আৰু যোৱাকালি সমগ্ৰ ৰাজ্যতে বাৰশ ওঠৰটাকৈ কেছ পোৱা গৈছিল আৰু তাৰ মাজতে আছিলে পাঁচশ সত্তৰটাকৈ কেছ আছিলে গুৱাহাটী মহানগৰীৰ আৰু তাৰ পাছতে কিন্তু মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা এই কথা উল্লেখ কৰিছিল যে আগষ্টত অসমত হয়তো তিনি গুণ হব কৰোণা কাজিৰঙা পানীত ডুবি পাঁচটা গড়ৰ এই পৰ্যন্ত মৃত্যু হৈছে প্ৰাণহানি ছয়শীটা বন্যপ্ৰাণীৰ কাজিৰঙাৰ নব্বৈ শতাংশই যিহেতু ভূমি পানীৰ তলত হাইলেণ্ডত নাই জীৱ জন্তুৰ আশ্ৰয় পৰ্যাপ্ত ঠাই যিহেতু নেৰানেপেৰা বৰষুণ তাৰ মাজতে যিহেতু উজনি নামনি সৰ্বত্ৰ এতিয়া বানে সংহাৰী ৰূপ ধাৰণ কৰিছে তাৰ মাজতে কাজিৰঙালৈ সংকট পানীত ডুবি এই পৰ্যন্ত পাঁচটাকৈ গড়ে ইতিমধ্যে মৃত্যুক আঁকোৱালি ল'বলগীয়া হৈছে আৰু এই পৰ্যন্ত ছয়শীটা বন্যপ্ৰাণীৰ প্ৰাণ হানি বুলিও এই কথা উল্লেখ কৰা হৈছে আৰু ইফালে দিছোঁ আন এক খবৰ এতিয়াও জলমগ্ন আঠাইছখনকৈ জিলাৰ তিনি হাজাৰ চৈধ্যখন গাঁও বানত ঢকুৱাখানাত কিশোৰীৰ শলীল সমাধি বৰপেটাৰ পাতবাউসীটো মৃত্যু হ'ল এজনৰ আশ্ৰয় শিবিৰত অৰ্ধ লক্ষ্য বৰ্ণাট্য বানৰ কবলত এই পৰ্যন্ত পঁয়ত্ৰিছ দশমিক সাত পাঁচ লাখ লোক আর এক দশমিক দুই সাত লাখ হেক্টর কৃষিভূমি এই পর্যন্ত নষ্ট হয়েছে যেহেতু জলমগ্ন হয়ে পড়ছে রাজ্যের আঠাইশনক জিলা আর তার মাজতে তিন হাজার চোদ্দ খন যেহেতু গাঁও যেহেতু জলমগ্ন হয়েছে আর পাছতে বরপেটার পাতবাউসীত এজন লোকে ইতিমধ্যে মৃত্যুক আঁকালি লোবলি হয়েছে যেহেতু উজনি নামনে নামনি সমগ্র যেহেতু বানে ৰূপ রূপ ধারণ করেছে আর পাছতে এই কথাই উল্লেখ করা হয়েছে যে পঁয়ত্ৰিছ দশমিক সাত পাঁচ লোক এই পৰ্যন্ত বানৰ কবলত আছে আৰু বৰ্তমান মই হাতত তুলি লৈছোঁ অসমীয়া খবৰ বাতৰি কাকতখন আৰু এইখন বাতৰি কাকতৰ যিটো প্ৰথম শিৰোনাম সেইটো হৈছে মুখ্যমন্ত্ৰীৰ নিৰ্দেশত ধুবুৰীত উপস্থিত হৈ সাংবাদিক নিৰ্যাতনৰ তদন্ত আইন শৃংখলাৰ এ ডি জি পি জি পি সিঙৰ আৰু সাংবাদিক ৰাজীৱ শৰ্মাৰ বাসগৃহত উপস্থিত হৈ সহমৰ্মিতা প্ৰকাশ তদন্তৰ প্ৰতিবেদন দিব মুখ্যমন্ত্ৰী ডি জি পিক ভিজিলেন্স খুলিব ডি এফৰ দুৰ্নীতিৰ ফাইল আৰু কঠোৰ হৈছে বৰ্তমান পৰ্যায়ত সোণোৱাল চৰকাৰৰ চৌব্বিছ ঘণ্টাৰ ভিতৰতে ধুবুৰীৰ এছ পি যুৱৰাজ ডি এফ অ' বিশ্বজিতক অপসাৰণ যিহেতু ৰাজীৱ ৰাজীৱ শৰ্মাক গ্ৰেপ্তাৰ কৰাৰ বিৰুদ্ধে ৰাজ্যজুৰি প্ৰতিবাদ চলি আছিলে আৰু তাৰ মাজতে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল সৰব হৈ উঠিছে এই ঘটনা সন্দৰ্ভত যে ৰাজীৱ শৰ্মাক যিহেতু গ্ৰেপ্তাৰ কৰা হৈছিলে নিশাৰ দুই বজাত আৰু তাৰ পাছতে তেওঁ সৰব হৈ পেলাই এই কথা উল্লেখ কৰিছে যে চৌব্বিছ ঘণ্টাৰ ভিতৰতে ধুবুৰীৰ এছ পি যুৱৰাজ আৰু ডি এফ অ' বিশ্বজিতক অপসাৰণ কৰা হ'ব আৰু দিছোঁ আন এক খবৰ বিছ আগষ্টৰ ভিতৰত ৰাজ্যত আক্ৰান্ত হ'ব পঁয়ষষ্ঠি হেজাৰকৈ লোক আৰু এই ম মন্তব্য কৰিছে স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ছেপ্তেম্বৰৰ পৰা যিহেতু ৰাজ্যত নিয়ন্ত্ৰণলৈ আহিব কৰোণা ভাইৰাছ আৰু গোলাঘাটত লকডাউন বৰ্তমান প্ৰত্যাহাৰ কৰা হৈছে আৰু এই তাৰ পাছতে যোৱাকালিৰ দিনটোত এই কথা মন্ত্ৰীগৰাকীয়ে উল্লেখ কৰিছে বিছ আগষ্টৰ ভিতৰত কিন্তু ৰাজ্যত আক্ৰান্ত হ'ব পঁয়ষষ্ঠি হাজাৰকৈ লোক যিহেতু কৰনা ভাইৰাছে ইতিমধ্যে ভয়ংকৰ ৰূপ ধাৰণ কৰিছে ৰাজ্যৰ বিভিন্ন প্ৰান্তত আৰু গুৱাহাটী মহানগৰীৰ ক্ষেত্ৰত যদি কওঁ আমি তেতিয়াহ'লে যোৱাকালিৰ দিনটোত কিন্তু বাৰশ ওঠৰজনকৈ লোক আক্ৰান্ত হৈছিলে ৰাজ্যত আৰু তাৰ মাজতে পাঁচশ সত্তৰজনকৈ লোক আছিলে গুৱাহাটী মহানগৰী আৰু তাৰপাছতে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এই কথা উল্লেখ কৰিছে যে আগষ্ট মাহলৈকে হয়তো আৰু বৃদ্ধি পাব কৰোণা আক্ৰান্ত ৰোগীৰ সংখ্যা আৰু তাৰ উপৰিও তেওঁ এই কথা উল্লেখ কৰিছে যে পয়ষষ্ঠি হাজাৰলৈ বৃদ্ধি পাব পাৰে কৰোণা আক্ৰান্ত ৰোগীৰ সংখ্যা গতিকে আপোনালোক সচেতন হৈ থাকক আৰু সাৱধান হৈ থাকক ঘৰতে থাকক যিহেতু লকডাউন আৰু বৰ্তমান মই হাতত তুলি লৈছোঁ দ্য আছাম ট্ৰিবিউন বাতৰি কাকতখন আৰু এই বাতৰি কাকতখনত যিটো প্ৰথমটো হেডলাইন সেইটো হৈছে ন' পাৱাৰ কেন টাচ আৱাৰ লেণ্ড আৰু এই কথা কৈছে ৰাজনাথ সিঙে ন' পাৱাৰ কেন টাচ আৱাৰ লেণ্ড ডিফেন্স মিনিষ্টাৰ ৰাজনাথ সিঙৰ এই মন্তব্য যিটো যোৱাকালিৰ দিনটোত তেওঁ লাডাখলৈ গৈছিলে আৰু তাৰপাছতে ডিফেন্স মিনিষ্টাৰ ৰাজনাথ সিঙে এই কথা উল্লেখ কৰিছে যে ভাৰতৰ ভূমি কোনেও চুবও নোৱাৰে যিমান শক্তিশালী হ'লেও ভাৰতৰ ভূমি কিন্তু কোনেও কাঢ়ি নিব নোৱাৰে আৰু তাৰ পাছতে আছাম ট্ৰিবিউন বাতৰি কাকতখনতো এই বাতৰিখিনিৰ নাম দখল কৰিছে যে ন' পাৱাৰ কেন টাচ আৱাৰ লেণ্ড ছেইড বাই ৰাজনাথ সিং আৰু দিছোঁ এই মুহূৰ্তত আন এক খবৰ ষ্টেট ফ্লাড চিন গ্ৰীম ডেট ট'ল চেভেণ্টি ছিক্স যিহেতু উজনি নামনি সৰ্বত্ৰে এতিয়া বানৰ ভয়াৱহ ৰূপ দেখিবলৈ পোৱা গৈছে আৰু ৰাজ্যৰ বিভিন্ন প্ৰান্তত যিহেতু বন শিবিৰ পাতি লোকে যিহেতু এনেদৰে বসবাস কৰি আছে তাৰ মাজতে কিন্তু এই পৰ্যন্ত ছয়সত্তৰগৰাকীকৈ লোকে ইতিমধ্যে মৃত্যুক আঁকোৱালি ল'বলগীয়া হৈছে আন এক খবৰ ডালাইলামা ছেডেন বাই ষ্টেট ফ্লাড দালাইলামা যিগৰাকী হৈছে টিবেটিয়ান ধৰ্মগুৰু সেই ব্যক্তিগৰাকীয়ে দুখ প্ৰকাশ কৰিছে যে ৰাজ্যত যি বানৰ পৰিস্থিতি আৰু সেই বানৰ পৰিস্থিতিক লৈ পেলাই তেওঁ দুখ প্ৰকাশ কৰিছে আৰু এই বাতৰি আছাম ট্ৰিবিউনখনত শিৰ নাম দখল কৰিছে দ্য দালাইলামা হেজ এক্সপ্ৰেছ হিজ ছেডনেছ এট দ্য লছ অফ লাইফ এণ্ড ডিভাষ্টেশ্যন অফ প্ৰপাৰ্টিজ ডিউ টু ফ্লাডছ ইন পাৰ্টছ অফ আছাম যিহেতু অসমত ভয়াৱহ ৰূপত বানৰ সংহাৰী ৰূপ দেখিবলৈ পোৱা গৈছে আৰু তাৰ পাছতে দালাই লামাই দুখ প্ৰকাশ কৰা বাতৰিয়ে শিৰোনাম দখল কৰিছে আৰু দিছোঁ আন এক খবৰ কভিড নাইণ্টিন কেচেছ ইন ষ্টেট প্ৰজেক্টেড টু গ' আপ টু ছিক্সটি ফাইভ থাউজেণ্ড বাই থাৰ্টি ফাৰ্ষ্ট অফ আগষ্ট যিহেতু মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এই কথা উল্লেখ কৰিছে ইতিমধ্যে যে অগষ্ট মাহলৈ হয়তো কৰোণা আক্ৰান্ত ৰোগীৰ সংখ্যা পয়ষষ্ঠি হাজাৰলৈ বৃদ্ধি পাব যিহেতু কৰোণা ভাইৰাছে ইতিমধ্যে ত্ৰাসৰ সৃষ্টি কৰিছে সমগ্ৰ ৰাজ্যতে আৰু তাৰপাছতে গুৱাহাটী মহানগৰীৰ ক্ষেত্ৰত যদি আমি ক'বলৈ যাওঁ যোৱাকালিৰ দিনটোত কিন্তু পাঁচশ সত্তৰজনকৈ লোক আক্ৰান্ত হৈছিলে কৰোণা ভাইৰাছত যিহেতু সমগ্ৰ ৰাজ্যতে বাৰশ ওঠৰজনকৈ লোকে ইতিমধ্যে আক্ৰান্ত হৈছিলে কৰোণা ভাইৰাছত আৰু তাৰপাছত এই বাতৰিয়ীৰ নাম দখল কৰিছে আছাম ট্ৰিবিউনখনত যে ক'ভিড নাইণ্টিন কেচেছ ইন ষ্টেট প্ৰজেক্টেড টু গোৱা বাই ছিক্সটি ফাউ থাউজেণ্ড ফাইভ থাউজেণ্ড বাই থাৰ্টি ফাৰ্ষ্ট অফ আগষ্ট আৰু আগষ্টৰ মাহতে হয়তো পয়ষষ্ঠি হাজাৰ অতিক্ৰম কৰিব কৰোণা আক্ৰান্ত ৰোগীৰ সংখ্যা আহিছোঁ আন এক খবৰ লৈ ট্ৰেমাৰ্চ এৰাউণ্ড বাগজান ডিউ টু ৱেলফায়াৰ যিহেতু বাগজানত এক ভয়ংকৰ ঘটনা সংঘটিত হৈ গৈছিলে যি ভয়ংকৰ অগ্নিকাণ্ডৰ যিহেতু সূত্ৰপাত হৈছিলে বাগজানত তাৰ মাজতে যিহেতু বানে সংহাৰী ৰূপ ধাৰণ কৰিছিলে বাগজানত আৰু এতিয়া এই বাতৰি শিৰোন নাম দখল কৰিছে হয়তো দুই এদিনতে বাগজানৰ জুই নিয়ন্ত্ৰণ কৰিবলৈ সক্ষম হ'ব কেন্দ্ৰ ব্ৰেকফাষ্ট উইথ মাইনিউজ এনিৰ পৰা মই হাৰিদ্ৰ আজিলৈ বিদায় লৈছোঁ ধন্যবাদ